হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? কল্পনা মডাৰী ব্লগ ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে সকলো মোৰ ভিডিঅ'টি চাই ভাল পায়। মোৰ ভিডিঅ'টি চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ। গাইজ, মই আজি মেগী বনাবলৈ ওলাইছোঁ। চাই থাকিব আপোনালোকে মই কেনেকৈ মেগী বনাম। আৰু মোৰ মাথাৰ বিষ হৈছে, বনাব পাৰিম নে নোৱাৰিম চাই থাকিব আপোনালোকে। এয়া মেগী, চাৰি পেকেট মেগী লৈছোঁ মই। এতিয়া বনাওঁ। এয়া মই দুটা পিঁয়াজ লৈছোঁ, কাটি লওঁ মেগীত দিবৰ কাৰণে। বাকলি এৰুৱাই লওঁ। দুজন ভণ্টি আছে মোৰ লগত, তোমালোকৰ নামটো কৈ দিয়া। পিঁয়াজখিনি কটা হৈ গ'ল, মই এতিয়া লওঁ। বৰষুণো দিছে, ভিডিঅ' বনাব পাৰিম নে নোৱাৰিম। এতিয়া সৰু সৰুকৈ কাটি লওঁ। বেছি সৰু সৰুকৈ কটা নাই মই। এতিয়া মই মেগীখিনি পেকেটৰ পৰা উলিয়াই লওঁ। এতিয়া মই কেৰাহীখিনি বহাই লওঁ। এতিয়া মই কেৰাহীখিনি গৰম হ'বলৈ দিওঁ। কেৰাহীখিনি গৰম হ'ল। এতিয়া মই তেলখিনি ঢালি দিওঁ। তেলখিনি গৰম হ'বলৈ দিওঁ। তেলখিনি গৰম হ'ল। এতিয়া জুইখিনি অকণমান কমাই দিওঁ। পিঁয়াজখিনি দিলোঁ এতিয়া মই। পিঁয়াজখিনি অকণমান গল্ডেন ব্ৰাউন হ'বলৈ দিম। এতিয়া পিঁয়াজখিনি গল্ডেন ব্ৰাউন হৈ গ'ল। এতিয়া মই ঢালি দিম পানী। এতিয়া পানীখিনি উতল আহিবলৈ দিওঁ। এতিয়া পানীখিনি উতল আহিলে মেগীখিনি দি লওঁ।
একে লগে ঢালি দিছো এতিয়া নিমখ অকণমান দিওঁ আৰু হালধি গুড়ি অকণমান দিওঁ এতিয়া মছলাখিনি দি লওঁ মেগীৰ মছলাখিনি গোটেই মছলা দিয়া হৈ গ'ল আমাৰ কি ধুনীয়া হৈছে কালাৰ আৰু জলকীয়াৰ গুড়ি অকণমান দিওঁ বেছি দিব নোৱাৰিম ভণ্টিহঁতে খাব নোৱাৰিব অকণমান লাৰি দিওঁ আমাৰ মেগীখিনি সিজিলে এতিয়া কি ধুনীয়া হৈছে কালাৰ চোৱা এতিয়া এতিয়া মই গেছখিনি অফ কৰি থৈ দিওঁ এতিয়া মেগীখিনি উলিয়াই লওঁ বাটিত এতিয়া আমি মেগীখিনি খাই লওঁ ভাল লাগিছে নাই জলকীয়া বেছি হৈছে নেকি মোৰ খোৱা হ'ল দুইজনৰ খোৱা নাই খাই থাকা থেংক ইউ চ' মাছ গাইছ মোৰ ভিডিঅ'টো শেষকলৈকে চোৱাৰ বাবে এতিয়া তোমালোকেও কৈ দিয়া থেংক ইউ চ' মাছ গাইছ বাই বাই এণ্ড লাভ ইউ অল